নমস্কাৰ ইৰেচনেল নাম্বাৰছৰ কেইটামান পইণ্ট আমি চাম এতিয়া ওকে ফাৰ্ষ্ট পইণ্টটো হ'ল আণ্ডাৰষ্টেণ্ডিং দ্য পাৱাৰ অফ আণ্ডাৰ ৰুট এণ্ড কিউব ৰুট ওকে যেতিয়া আমাক দিয়া থাকে ৰুট 2 এইটো কি হৈ গ'ল আণ্ডাৰ ৰুট আৰু যদি এনেকৈ দিয়া আছে এইটো হৈ গ'ল কিউব ৰুট ওকে এইটো হৈ গ'ল আমাৰ কিউব ৰুট এইটো হৈ গ'ল আণ্ডাৰ ৰুট ওকে ইয়াৰ মিনিংটো কি একচুৱেলি আমি চাম আজি যদি আমাক দিয়া আছে আণ্ডাৰ ৰুট 2 ইয়াৰ একচুৱেল মিনিংটো হ'ল 2 to the power 1/2 ওকে আৰু যদি দিয়া আছে ৰুট 3 ইয়াৰ মিনিং হ'ল 3 to the power 1/2 ওকে আণ্ডাৰ ৰুট দিয়া থাকিলে তাৰ মিনিং হ'ল নম্বৰটোৰ লগত পাৱাৰ আছে 1/2 ওকে তেনেকৈ এতিয়া দিয়া আছে কিউব ৰুট অফ 2 তো এইটো হৈ যাব 2 to the power কি হৈ যাব 1/3 কিউব ৰুট অফ 3 এইটো হৈ যাব 3 to the power 1/3 ওকে আমি জানো আণ্ডাৰ ৰুট অফ 9 ইকুৱেল টু 3 ওকে এইটো কেনেকৈ আহে আমি চাওঁ আহক ওকে 9ক আমি কি লিখিব পাৰোঁ 3 স্কুৱেৰ ওকে 3 স্কুৱেৰ ইকুৱেল টু 9 ওকে তো আণ্ডাৰ ৰুট অফ 9ক আমি কি লিখিব পাৰিম 9 to the power 1/2 আৰু 9ক আমি লিখিব পাৰিম 3 স্কুৱেৰ ওকে তো এইটো হৈ যাব 3 2 into 1/2 2 কেনচেল আমাৰ থাকি যাব 3 to the power 1 So under root of 9 value আমি can পাই গলো 3 okay এইটো হল actual meaning of under root and cube root okay ধন্যবাদ